মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় বাৰ্তক কবিতাটি ইতিমধ্যে মাতিব পৰা হৈছা আৰু ইয়াৰে প্ৰশ্ন উত্তৰখিনিও নিশ্চয় লিখি লৈছা। আজি আমি তোমালোকে চাবা পেজ নম্বৰ 35 কুৱেশ্যন নম্বৰ 3 টো চাবা। মই বুজাই দিছোঁ। ৰিড দ্য ষ্টেটমেণ্টছ এণ্ড এৰেঞ্জ দেম ইন সিকুৱেন্স টু মেক দ্য চামাৰী অফ দ্য পয়েম। কবিতাটিৰ মূল ভাৱটো পঢ়ি পালে তোমালোকে বাক্যকেইটা চিৰিয়েলি সজাব লাগে, কোনটো বাক্য আগতে হ'ব কোনটো পিছত হ'ব। এতিয়া তোমালোকৰ চি নম্বৰ যিটো বাক্য আছে সেই বাক্যটো ওৱান ডে দ্য ৰবিন এণ্ড দ্য জে ৱেৰ চিটিং এণ্ড টকিং ইন দ্য গাৰ্ডেন। এই বাক্যটো তোমালোকে 1 নম্বৰত লিখিব লাগিব। আৰু 2 নম্বৰত হ'ব যে এদিনাখন ৰবিন আৰু জে নামৰ চৰাই দুজনীয়ে বাগিচাত বহি কথা পাতি আছিলে। আৰু 2 নম্বৰত হ'ব দে ৱেৰ টকিং এবাউট পিপল এণ্ড দে ডোণ্ট হেভ ফিডাৰ্ছ। আৰু সিহঁতে কাৰ বিষয়ে কথা পাতি আছিলে? মানুহৰ বিষয়ে কথা পাতি আছিলে যে মানুহৰ পাখি নাথাকে। এই বাক্যটো হ'ব 2 নম্বৰত। আৰু 3 নম্বৰত হ'ব পিপল ডোণ্ট ইট বিটলছ দে ডোণ্ট হেভ উইংছ আইডাৰ। মানুহবিলাকে গোবৰুৱা পোকো নাখায় আৰু পাখিও নাথাকে। এই বাক্যটো হ'ব এ নম্বৰ বাক্যটো হ'ব 3 নম্বৰত। আৰু যিটো বি নম্বৰ আছে এই বাক্যটো হ'ব 4 নম্বৰত। দ্য ৰবিন এণ্ড দ্য জে থট পিপল ৱেৰ ফানি টু বি লাইক ডেট। ৰবিন আৰু জয়ে ভাবিছিলে যে মানুহবিলাক কি ফানি মানে হাঁহি উঠা বা হাস্যকৰ বুলি সিহঁতে ভাবিছিলে। এই বাক্যটো হ'ব 4 নম্বৰ। এইখিনি তোমালোকে লিখিবা। আৰু ইয়াৰ পিছত আছে চোৱা লেটছ ৰিড এণ্ড ডিছকাশ্যন। এটা ডিছকাশ্যন দিছে, আলোচনা দিছে অৰুণ আৰু বীণাৰ মাজত। অৰুণে কৈছে চোৱা ডু ইউ ন' বীণা ইন এনচিয়েণ্ট টাইমছ বাৰ্ডছ ইউজ টু কেৰি লেটাৰ্ছ। কৈছে যে অৰুণে কৈছে যে বীণা তুমি জানানে আগৰ দিনত চৰায়ে আমাৰ চিঠিবিলাক আদান প্ৰদান কৰিছিলে। দেন দ্য পোষ্টমেন কেম। তাৰপিছত কি আহিলে? পোষ্টমেন আহিলে। হি ইউজ টু গ' ফ্ৰম ড'ৰ টু ডেলিভাৰ লেটাৰ। আৰু ইয়াৰ পিছত পোষ্টমেনে কি কৰে? মানুহৰ ঘৰে ঘৰে গৈ আমাৰ চিঠিবিলাক বিলাই দিয়ে। তেতিয়া বীণাই কৈছে য়েছ দে ইউজ টু টেক ছ' মাছ পেইন টু গিভ আছ আৱাৰ লেটাৰ্ছ। কৈছে যে হয় যে তেওঁলোকে বহুত কষ্ট কৰে আমাৰ চিঠিবিলাক আনি দিয়াত। বাট চি কিন্তু এতিয়া চোৱা হাউ দ্য ডেজ হেভ চেঞ্জ। সময় কেনেকৈ সলনি হ'ল? অৰুণ য়েছ ইটছ ট্ৰু। হয় এইটো সঁচা। নাও উই হেভ ছ' মেনি মোডছ অফ কমিউনিকেশ্যন। এতিয়া আমাৰ হাতত কমিউনিকেশ্যন মানে হৈছে যোগাযোগ। আমি যোগাযোগ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ সঁজুলি মোডছ মানে হৈছে সঁজুলি। বিভিন্ন ধৰণৰ সঁজুলি এতিয়া আছে। বীণা য়েছ দ্য কম্পিউটাৰ ইজ দ্য মষ্ট ৱণ্ডাৰফুল ডিছকভাৰী অফ মডাৰ্ণ টাইমছ। আৰু সেই সঁজুলিবিলাকৰ ভিতৰত কম্পিউটাৰটো হৈছে এটা আটাইতকৈ গুৰুত্বপূৰ্ণ আৱিষ্কাৰ আধুনিক সময়ৰ। আধুনিক যুগত যিবিলাক আমাৰ যোগাযোগৰ সঁজুলি ওলাইছে তাৰ ভিতৰত কম্পিউটাৰটো হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ। আৰু ইয়াতে তোমালোকক কম্পিউটাৰৰ কিছুমান পাৰ্টছবিলাকৰ নাম দিছে কম্পিউটাৰৰ লগত ৰিলেটেড। ৰিড এ ফিউ ৱৰ্ডছ ৰিলেটেড টু কম্পিউটাৰ। কম্পিউটাৰৰ লগত সংযোগ থকা কিছুমান শব্দ দিছে। তোমালোকে প্ৰথমতে এইকেইটা জানি ল'বা। কম্পিউটাৰৰ লগত মই কৈছোঁ কীবৰ্ড থাকে, তোমালোকে জানাই এখন যে বৰ্ড থাকে, প্ৰিণ্টাৰ থাকে, আমি যে কাগজখন প্ৰিণ্ট কৰি উলিয়াওঁ প্ৰিণ্টাৰ থাকে, স্পীকাৰ থাকে, কথা ক'বলৈ স্পীকাৰ থাকে, মিউজিক আমি কম্পিউটাৰৰ সহায়ত গান শুনিব পাৰোঁ, গেমছ খেল খেলিব পাৰোঁ, এটা মাউচ থাকে কম্পিউটাৰত তোমালোকে নিশ্চয় জানা, টাইপিং আমি টাইপ কৰিব পাৰোঁ, আৰু ইমেইল আমি মেইল দিব পাৰোঁ। চিঠিৰ নিচিনাকৈ আমি মেইল লিখি দিব পাৰোঁ। আৰু ইণ্টাৰনেট চবতছে ডাঙৰ কথা হৈছে ইণ্টাৰনেট, যাৰ সহায়তে আমি এতিয়া এনেকৈ ক্লাছবিলাক কৰি আছোঁ। ইণ্টাৰনেট নহ'লে আমি এনেকৈ পঢ়িব নোৱাৰিলোঁ হয়। ছাত্ৰ ছাত্ৰীসকল আজিলৈ এইখিনিতে এৰিছোঁ। তোমালোকে আটাইয়ে কম্পিউটাৰ আৰু কম্পিউটাৰৰ লগত ৰিলেটেড সংযোগ থকা এই শব্দকেইটা এনেকৈ লিখিবা আৰু পঢ়িবা।